Hey guys, কি খবৰ সকলোৰে আশা কৰো সকলো ভালে আছে তো আজি একদম 9টা বজাত ব্লগটো স্টার্ট কৰিছো এফলে অংকু ইয়া আগৰ ব্লগটো চাইপলা গম পাইছিলে অংকুৰ মোবাইলটো নলাত পৰিলে আৰু সেই কাৰণে আজি মানে এটা নতুন মোবাইল লৈ আহিছে আজি নলাত পৰিছে হেই ব্লগটো আজি শেষ কৰিছিলো আৰু এতিয়া অলপ আগতে গপলে মোবাইল এটা লৈ আহিলে আৰু উপায় নাই যেহেতু কামটো মোবাইল লাগিব আৰু প্ৰথমবাৰ এনেকুৱা হৈছে যে জীৱনত মোবাইলটো লৈছো প্রথমবার মানে প্রথমবার নয় আগতে লোক মোবাইল কিন্তু এবার লোতে হাঁহি মুখে নয় কান্দি কান্দি লো প্রথমবার এনেকা বস্তু মানে আগতে মানে মোবাইল লো পুরা সব ফুর্তি থাকে এ মোবাইল লো কি আছে কি নাই এনেকা মোবাইল লম তেনেকা মোবাইল লম এটা মোবাইল লো দাদা আটাইতক কম দামের ভিতর ভাল মোবাইল এটা দেখাই দিয়ে নিচিনা অবস্থা হয়ে গেছে কি মোবাইল ললো কি নাই দেখাই আছো এই প্যাকেটটার ভিতরে আছে এটার ভিতরে আছে মোবাইলটা কারণ দেখি গম পাই আছো চাগে গমেই পালে আৰু এইটো দেখিলে আৰু ওৱান টু থ্ৰী গ' অপ' এ ছেভেণ্টি এইট ফাইভ জি মানে কি হ'ল মোক এনেকুৱা এটা ফোন লাগিছিলে যিটো ফোন বহুত বেছি দামীও নহয় কাৰণে কেইদিনমান পিছে পিছে মোৰ মোবাইল ভাঙে হেৰাই পৰে তেনেকুৱা নিচিনা ঘটনা ঘটি থাকে সেইকাৰণে ফাইভ জি মোবাইল যিহেতু লাগিব সেইকাৰণে ফাইভ জি এটা লৈছিলোঁ ফাইভ জি আনলিমিটেড পাওঁ সেইকাৰণে ফাইভ জি মোবাইল লৈছোঁ আৰু কামটোৰ কাৰণে অকণমান ভাল মোবাইলেই লাগে যাতে চলিব পাৰোঁ বেছি দামী নহয় মোবাইলটো লৈছে 18,500 টকা সেইটো মোৰ কাৰণে বহুত দাম যিহেতু আজি হেৰুৱাই থৈ আহিছোঁ আৰু এইটো আগৰটো কিমান আছিলে কৈ দিয়া আগৰটো 26,000 টকা আছিলে 26,000 পৰা এবাৰ 18,500 আহিছোঁ তাৰপিছত 10-12 আৰু এইটো কামে যদি মোৰ হাতৰ পৰা হ'ল হয় তেতিয়া মই আজি মোবাইল নাপালোঁ হয় সেইটো খাটাং হ'ব আৰু এইকেইখন চিম এক্টিভেট কৰাই আনিছিলোঁ এক্টিভেট মোবাইলত লগোৱাৰ পিছতে এক্টিভেট হৈ গ'ল বহুত ভাল কথা কিন্তু অ' টি পিটো অহা নাই যাৰ কাৰণে মোৰ বহুত কাম পেণ্ডিং হৈ আছে কাৰণ আজিকালি যিকোনো কামতে অ' টি পি প্ৰয়োজন এইটো এইখিনি কিবা কিবি কিবা কিবি কিবা কিবি ঢেৰ কিবা কিবি আছে মোবাইলটো পকেটতে আছে কভাৰটো এনেই দেখাইছে মোবাইলটো হৈছে এইটো আজিকালি মোবাইলত নিদিয়াই হ'ল যাৰ কাৰণে মই একদম মানে একোপা মোবাইল চাইছো দোকানদাৰটো একদম খংচং উঠি গৈছে চাগে তাৰো কাৰণে মোক লাগে সৰু সি দিয়ে ডাঙৰ মোৰো মাথা বেয়া কৰি দিছিলে ফোন কৰি কৰি দিয়া মোবাইলটো ধৰা এতিয়া মই চাওঁ ধুনীয়া লাগিছে কিন্তু লুকছটো ন সিম্পল আৰু একচুৱেলি অপ'ৰ ফালৰ পৰা মই স্পনচৰশ্বিপ পাব লাগে এইটো ভিডিঅ'ত কিন্তু দুৰ্ভাগ্যবশতঃ এতিয়ালৈকে ইমানখিনি পোৱাগৈ নাই সিমানখিনি পাবলৈ আপোনালোকৰ সহায় লাগিব দিব বুলি আশা থাকিল আৰু যিমান মৰম এতিয়ালৈকে দি আছে তেনেকৈ দি থাকিব আৰু যাতে তাক আইফোন এটা কিনি দিব পাৰোঁ সোনকালে এইফালে ভালেই লাগিছে মই অকণমান চেল্ফি লৈ লওঁ দেখিছে নহয় চুলিখিনি আগৰ ভিডিঅ'টোত মই যে দিছিলো ৰেমেডিখিনি চুলিৰ কাৰণে সন্ধিয়া হোৱাৰ লগে লগে মানে অকণমান সময় লাগে অবজাৰ্ভ হ'বলৈ চুলিখিনিক অবজাৰ্ভ হোৱাৰ পিছত 3 দিনৰ পিছত যে একদম স্পা কৰা নিচিনা চুলি হৈ যায় মই একদম মানে 100% 100-200% গেৰেণ্টি দি ক'ব পাৰিম ব্লগটো চাওক কিয় কৈছোঁ গম পাই যাব নে কি ইয়েছ বুলিতো কোৱা নমস্কাৰ ভিডিঅ'টোলৈ আগবঢ়াৰ আগতে আপোনালোকক খেল খেলি জয়ী লাভ কৰা সকলোতকৈ বিশ্বাসযোগ্য স্পৰ্টছ বুক 1xBet লগত চিনাকি কৰাই দিয়া হওক যিটো এপৰ জৰিয়তে আপোনালোকৰ সপোনবোৰো সঁচা হ'ব পাৰে আৰু যিহেতু এতিয়া ক্ৰিকেট ৱৰ্ল্ড কাপ চলি আছে চ' 1xBetৰ জৰিয়তে আপোনালোকে নগদ টকা উপাৰ্জনো কৰিব পাৰিব লগতে কাৰ আইফোন লেপটপ এইবোৰ জিকাৰো সুযোগ পাব আৰু আপোনালোকে জানেনে এই এপটোত আপোনালোকে লাইভ মেটছৰ স্ক'ৰো চাব পাৰে লগতে আকৌ লাইভ মেটছৰ স্ক'ৰ প্ৰেডিক্ট কৰি বেট লগাব পাৰে আৰু এই এপটোত বহুতো ধৰণৰ গেম আছে তাৰে ভিতৰত এটা ফেমাছ গেম হৈছে ক্ৰাছ গেম
আৰু এটা কথা আপোনালোকে ৰেজিষ্টাৰ কৰাৰ সময়ত মোৰ প্ৰমো কোড অংকু 1x ইউজ কৰি পেলাই ফাৰ্ষ্ট ডিপজিটৰ 26,000 লৈকে বোনাছ লাভ কৰিব পাৰিব আৰু ইয়াত জয়ী হোৱা ধনসমূহ আপোনালোকে পেটিএম নহলে বা বেংক আৰু নহলে বা যিকোনো সহজ উপায়েৰে আপোনালোকে উইথড্ৰ কৰি ল'ব পাৰিব লিংক আৰু প্ৰমো কোড কমেণ্ট বক্সত পিন কৰা হৈ আছে আৰু কেশ প্ৰাইচ জিকিবলৈ মোৰ প্ৰমো কোডটো ইউজ কৰিবলৈ আকৌ নাপাহৰিব মোবাইল কিনি আহি আৰামছে ঘাঁহ চাহ ধুই ল'লোঁ একদম পূৰা ফ্ৰেছ হৈ গ'লোঁ আৰু ফ্ৰেছ হৈ ভাবিলোঁ মোবাইলৰ পাৰ্টি এটা দিওঁ যিহেতু নতুন মোবাইল এটা কিনিছোঁ আৰু পাৰ্টি বুলিবলৈ কি আছে সৰু সুৰাকৈ কৰিম আৰু বহুত দিনৰ পৰা চেলেঞ্জ চেলেঞ্জ বুলি এটা দিম বুলি ভাবি আছিলোঁ আজি পাৰ্টিটোৱে আমাৰ চেলেঞ্জ হ'ব সেইটো কি পাৰ্টি ফুচকা পানীপুৰি ফুচকা মানে বহুতে বহুত ধৰণৰ কয় আৰু ফুচকা ফুচকা পানীপুৰি আৰু বহুত হ'ব পানীপুৰি চেলেঞ্জ তাকো চেলেঞ্জটো বহুত বেলেগ বেলেগতকৈ বেলেগ ফুচকা আৰু মই আনিছোঁ আৰু স্পেচিয়েল হ'ব নোৱাৰে এইটো হ'বই নোৱাৰে আমি বহি ল'লোঁ ইয়াত লগতে আমাৰ টাইমাৰটো অন কৰি লৈছোঁ আমি বহুত কিবা কিবি ভাবিলোঁ তাৰ মাজতে এটা চলিউশ্যন পাই গ'লোঁ মানে আমি কেনেকৈ খাম কি কৰিম আৰু আপোনালোকক কেনেকৈ এণ্টাৰটেইন কৰিম দিয়া কেনেকৈ ক'বা কৰিবা কৈ দিয়া ফুচকা মানে দুখন দুখন প্লেটত আমি সমানে ভাগ ভগাই ল'ম মানে 10-20 ভগাই লওঁ আৰু 1 মিনিটত আমি 20টাৰ ভিতৰত কেইটা খাব পাৰোঁ সেইটো হিচাপ হ'ব নেকি এতিয়া ভগাই লওঁ ফাৰ্ষ্ট ৰ'ব ৰ'ব 20টা ফুচকা আমি 1 মিনিটত নহয় 20টা ফুচকা আমি কিমান মিনিটত শেষ কৰিব পাৰোঁ সেইটোহে চাম আৰু কোনে আগত শেষ কৰিব পাৰে নহয়নে বাৰু চ' লেটছ গেট ষ্টাৰ্টেড অ'কে অ'কে দিয়ক আমাৰ চেলেঞ্জটো এতিয়া ষ্টাৰ্ট কৰোঁ অ'কে বাৰু বহুত দেৰি হৈ গ'ল এতিয়া ভিডিঅ'টো একদম পূৰা ষ্টাৰ্ট কৰি দিওঁ টাইমাৰটো লগাম এতিয়া ৰেডি ইয়েছ ৰেডি মই এটা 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 হাতে মই লৈ থাকোঁ তেতিয়া বেছি স্পীডত কৰিম মানে টাইমাৰ অফ কৰিব জ্বলা
Just 5 feet, no longer 40 seconds. Yes, I mean 40 seconds. Which time was Kasawa? What should he do? We get funny like me. What no bullet went? Puchka magic kato kato rahe. When I hold him, this is all I like. Walla, quickly minute. Zola to come. Iman Zola, every move do it dot puane. Muetia has a lot of legacy. To me, the Kiko has a. See. Kiko. Let's go. Then I'll see Patsa Nobunar.